ফিটাৰ বনাই আছে তো কিহৰ ওপৰত বনাই কি জব বনাই আছে কবা এটো এটো হৈছে ইউ ইউ টার্ন জব বা ইউ কাৰ্ড জব বুলি কয় ইউ কাৰণ এটো ইউ ঠিক আছে ইয়াতে আপোনাৰ চিজেলিং অপাৰেশ্যন আছে চিজেল কৰিব লাগিব এই এই গোটেই মাজৰ স্লটটো ওলাব লাগিব হেমাৰ চিজেল দি তাৰপিছত ৰেডিয়াস গেজৰ ইউজ আছে ৰেডিয়াস গেজ আউটছাইড ৰেডিয়াস ইনছাইড ৰেডিয়াস এইটো ৰেডিয়াস দিয়া আছে এইখিনি ৰেডিয়াস গেজ ইউজ হ'ব তাৰপিছত ইয়াতে প্ৰটেক্টাৰ ইউজ হ'ব ভাৰ্নিয়াৰ বিবেল প্ৰটেক্টাৰ ইয়াতে ইউজ হ'ব আকৌ ইয়াতে ইউজ হ'ব ভাৰ্নিয়াৰ বিবেল প্ৰটেক্টাৰ আৰু এনেই এইটো স্কোৱাৰিং কৰিব লাগিব স্কোৱাৰিং 48x48 এইটো টোটেল 24+12+12 আছে 48x48 আৰু থিকনেছ আপোনাৰ 5.5 কৰিব লাগিব আমাৰ এইখিনি সেইখিনিয়ে আছে হয় অপাৰেশ্যন আৰু হেক্সিং অপাৰেশ্যন আছে সেইখিনিয়ে আছে বাকী ষ্টাৰ্টিঙত আমাৰ জব ল'ব লাগিব জবটো অলৰেডি এইটো জব নম্বৰ 1 হয় জব নম্বৰ 1ৰ পৰা ছিকুৱেঞ্চ কৰি পেলাই আমি জব নম্বৰ 2ত আহিছোঁ জব নম্বৰ 1ত আমি স্কোৱাৰিং দিছিলোঁ স্কোৱাৰিং মানে 50x50 তাৰপিছত ইহঁতে কি কৰিছে 48x48 বনাইছে বাই কাটিং এইটো স্কোৱাৰিং কেনেকৈ কৰিছে ট্ৰাই স্কোৱাৰ বনাইছে ইউজিং ট্ৰাই স্কোৱাৰ দি স্কোৱাৰিং কৰিছে 90 ডিগ্ৰী একচুৱেলি স্কোৱাৰিংটো হৈছে মিনিংটো হৈছে চব ছাইডছ 90 ডিগ্ৰী থাকিব লাগিব ঠিক আছে তাৰপিছত 90 ডিগ্ৰী যেতিয়া হৈ গ'ল তাৰপিছত ইহঁতে মাৰ্কিং কৰিছে ইউজিং ভাৰ্নিয়াৰ হাইট গজ ইয়াতে চাব পাৰে মাৰ্কিং কৰি আছে এইটো চাওক এইটো ষ্টাৰ্টিঙত জবটো এনেকুৱা থাকিব এইটো হৈছে 48x48 এইটো মানে গোটেইখিনি ছাইডছ 90 ডিগ্ৰী আছে তো ইয়াতে আপোনাৰ তাৰপিছত ইয়াত ভাৰ্নিয়াৰ হাইট গজটো আছে ঠিক আছে ভাৰ্নিয়াৰ হাইট গজটো এইটো ইয়াতে মাৰ্কিং কৰিব ইউ টাইপ মাৰ্কিং কৰি পেলাই তাৰপিছত ইয়াত পাঞ্চিং কৰিব তাৰপিছত ইয়াতে চাওঁ মাৰ্কিং কৰাৰ পাছত ইয়াতে ইউ টাইপ মই যে কৈছিলোঁ ইউ টাইপ হেৰি শ্লট ওলাব লাগে ইয়াৰ পৰা শ্লট এটা ওলাই যাব শ্লটটো ইয়াতে হেমাৰ চিজেলিং ইউজ কৰা হৈছে চিজেলিং এইটো এনভিল হয় চিজেলিং এনেকৈ হেমাৰিং কৰি চিলি ইয়াতে শ্লট হয় এইটো এই পাৰ্টটো আমি ড্ৰিলিং কৰিম ড্ৰিলিং কৰাৰ পাছত এই শ্লটটো ওলাই যাব এইটো জব ফাইনেল ফিনিশিং জব হয় যিটো মই কৈছিলোঁ প্ৰিভিয়াছলি এইটো শ্লট ওলাব লাগে মাজৰ পৰা শ্লটটো ওলায় তাৰপিছত ইহঁতে ফিনিশিং কৰিছে ফাইলিং কৰি কৰাৰ পাছত আৰু প্ৰিভিয়াছলি যিহেতু মই কৈছিলোঁ এইটো ইনছাইড ৰেডিয়াছ আছে আৰু বাহিৰৰ ৰেডিয়াছ এইটো ৰেডিয়াছ গছ বুলি কয় ইয়াতে 6 বুলি লিখা আছে 6 ঠিক আছে 6 আপুনি চাব পাৰে এইটো 6 mm ৰেডিয়াছ আউটছাইড ৰেডিয়াছ হৈ গ'ল এইটো কমপ্লিশ্যন ফাইনেল জব এইটো কমপ্লিশ্যন এইটো এইটো পলিশিং হৈ গ'ল চাব পাৰে শ্বাইনিং কৰি আছে এইটো ফাইনেল কমপ্লিশ্যন জব Thank you.